মৰমৰ ছাত্ৰীয়সকল, আজি মই তোমালোকক ইংৰাজী বৰ্ণমালাৰ ভাৱেল আৰু কনচনেণ্টৰ বিষয়ে আলোচনা কৰিম। ইংৰাজী বৰ্ণমালাৰ বৰ্ণ বা আখৰ আছে 26টা। ইয়াৰ ভিতৰত ভাৱেল কেইটা তোমালোকে জানানে? ইয়াৰ ভিতৰত ভাৱেল হ'ল মাত্ৰ 5টা। এইকেইটা হ'ল এ, ই, আই, ও, ইউ। এই 5টাই ভাৱেল বা স্বৰবৰ্ণ। 26টা বৰ্ণ বা আখৰৰ মাজত মাত্ৰ 5টা ভাৱেল আৰু বাকীকেইটা হ'ল কনচনেণ্ট। বাকী 21টাই বৰ্ণই কনচনেণ্ট বা ব্যঞ্জন বৰ্ণ। আকৌ ব্যঞ্জন বৰ্ণৰ ভিতৰত ডাব্লিউ আৰু ৱাই এই দুটা বৰ্ণৰ বোলা হয় চেমি ভাৱেল। তোমালোকে চেমি ভাৱেল কেইটা ক'ব পাৰিবা? দুটা, ডাব্লিউ আৰু ৱাই। চেমি ভাৱেল বা অৰ্ধ স্বৰবৰ্ণ, এই দুটা বৰ্ণ কোনো শব্দৰ মাজত বা শেষত বহিলে ভাৱেল হিচাপে গণ্য হয়, আৰু যদি শব্দৰ প্ৰথমে বহে তেনেহ'লে কনচনেণ্ট হিচাপে গণ্য হয়। তোমালোকে এতিয়া গম পালা যে ভাৱেল কোনকেইটা ভাৱেল, কোনকেইটা কনচনেণ্ট আৰু কোনকেইটা চেমি ভাৱেল। কোনোবাই যদি তোমালোকক জিজ্ঞাসা কৰে যে ভাৱেল কেইটা আৰু কি কি, তোমালোকে ক'বা যে ভাৱেল 5টা আৰু আ, এ, ই, আই, ও, ইউ এই 5টাই ভাৱেল, আৰু কনচনেণ্ট বাকী 21টা। আৰু চেমি ভাৱেল হ'ল 2টা, ডাব্লিউ আৰু ৱাই।